এয়া মই বজাৰৰ পৰা এনেধৰণৰ পদ এটা কিনি আনিছোঁ আৰু এয়া সাৰ কিনি আনিছোঁ কোকো বাইট হয়। এয়া পানীত তিয়াই থৈও দিব পাৰি বা মাটিৰ লগত মিক্সআপ কৰিও দিব পাৰি। আৰু এইজোপা জেট প্লান লৈ আহিছোঁ, এই জেট প্লানজোপা মই ইয়াতে ৰুই দিম। মই এনেধৰণৰ হোৱাইট মানে পদবোৰে মই বেছি ভাল পাওঁ, হোৱাইট কালাৰটোৱে মোৰ বেছি ভাল লাগে, আৰু নহ'লে ব্ৰাউন কালাৰটোও বেয়া নালাগে, এই দুটা কালাৰে মানে ভাল লাগে ফুল ৰুলে। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ডিম্পলছ ব্লগলৈ। এতিয়া মই এই মাটিখিনিৰ লগত কক বাইটখিনি মিক্স কৰি দি আছোঁ, তাৰপিছত এয়া মই এতিয়া টাবত দি আছোঁ, আধা এইখিনি দিম, তাৰপিছত এই জেট প্লানজোপা এই মানে যোনটো তেওঁলোকে দিছে সৰু প্লাষ্টিকৰ টাবটোৰ পৰা উলিয়াই ইয়াতে ৰুই দিম। এয়া গছজোপা মই ইয়াতে ৰুই দিলোঁ ধুনীয়াকৈ, আৰু এতিয়া এইখিনি গোটেই মাটিখিনি ইয়াতে ভৰ্তি কৰি দিম, তাৰপিছত ওপৰত কোকো বাইটখিনি দি দিম। এয়া মোৰ এইখিনি ৰুই হৈ গ'ল, এতিয়া মই পানী অকণমান দি ৰ'দত দি দিম। এতিয়াহে মই ৰুম চাফা কৰিব লৈছোঁ, এতিয়া দুটাই বাজিলে আৰু মানে দেৰি হৈ গ'ল, তাৰমানে ছাৰৰ ঘৰত গ'লোঁ, ছাৰৰ ঘৰৰ পৰা আহি বাহিৰে বাহিৰে বজাৰত গ'লোঁ, সেই জেট প্লানজোপা আনিলোঁ। আৰু মই মানে এনেকুৱা ইনডোৰ প্লান এজোপা লিলি মই এবাৰ গুৱাহাটীৰ পৰা আহোঁতে নাৰ্চাৰীত সেইজোপা চাই থৈ আহিছোঁ, সেইজোপা মানে হোৱাইট আছিলে, কিন্তু আজি বজাৰত মই এবাৰ হোৱাইট দেখিছিলোঁ লাষ্ট বজাৰত, কিন্তু সেইদিনা অনা নহ'ল, আজি দেখিছোঁ সেইটোৰে মানে ছেম হয় কিন্তু ৰেড কালাৰটো আছে। চাই লওঁ এতিয়া, এতিয়াতো মই ভাবিছোঁ কি সেইজোপাই লৈ আহোঁ নেকি, ভালে লাগিব ৰেড কালাৰটো, গ্ৰীণত ৰেডটো ফুটিও যায়। আৰু এতিয়া মই জেট প্লানজোপা আনিলোঁ, আৰু বাকী সেয়াই, আৰু যোনটো মই এইটো কোকো বাইট যোনটো আনিছোঁ সেইটো তিয়াই থৈ দিছোঁ, বাকী গছকেইজোপাটো দি দিব লাগিব, তেতিয়া অকণমান চেহেৰা পাতিবোৰ ভাল হ'ব। আৰু বাকী এতিয়াহে মই ৰুম চাফা কৰিব লৈছোঁ, গায়ে ধোৱা নাই, তাৰমানে এই মানে মই এই ওপৰৰ কাণৰ এইটো ইমান বিষাইছিলে ৰাতি, জানো শুওঁতে লাগিছে নেকি, তাৰপিছত মই ইমান ছাৰৰ তাতে থাকোঁতে খুলিব ট্ৰাই কৰিছোঁ বাট খুলিব পৰা নাই, এনেকৈ দুখ পাই গৈছোঁ একেবাৰে। তাৰপিছত শুনাৰ তাতে গ'লোঁ, তাৰপিছত সি খুলি দিলে, সি আৰু সিহঁতৰ বস্তু থাকে না, একেবাৰে খুলি দিলে, মই নিজে এনেই ইমান ট্ৰাই কৰিলোঁ, একদম ছাল বাকলি গৈ বৰদিন লগাব লাগিব। তাৰপিছত এতিয়া মই ৰুম চুম ঝাৰু দিওঁ আৰু ৰুমটো মুচোঁ, আৰু মোৰ অৱস্থা দেখিছে না, একদম একেবাৰে লেতেৰা পেতেৰা হৈ আছোঁ, কাজল পূৰা লেটি পেটি, এনেকেই দুনিয়াখন ফুৰি আছোঁ, কোনেনো চাব, একো নাই, গা ধুই দিলে ফ্ৰেছ হৈ যাম। তাৰপিছত এতিয়া মই ৰুমটো মুচিম, আৰু তাৰে আগত মই এই গছকেইজোপাত অকণমান পানী চানী দি লওঁ, ৰ'ব মই দেখুৱাই আছোঁ, এইকেইজোপা পানী দিব লাগিব, পানী নিদি নিদি মানে একেবাৰে শুকাই গৈছে, আৰু এইবোৰতো পানী দিব লাগিব, এইজোপা যি যি হয় অকণমান চাফা কৰিব লাগিব। এয়া অকণমান তেল দি যদি মুচি দিওঁ নহয় পাতকেইখিলা একদম চিকচিকীয়া হৈ থাকে, অকণমান নাৰিকল তেল দি মুচি দিব লাগিব পাতবোৰ, আৰু এয়া এইকেইজোপাও পানী দি দিলেই হৈ গ'ল। সেইজোপা আনো নে নানো তাকে ভাবি আছোঁ, ইমান ৰ'দটো আহিছে, মানে ফুলজোপাই 350 নে 400 ক'লে, আৰু পট কিনিব লাগিব এক্সট্ৰা, তো এইবোৰ মিলি 500 টকাটো যাবই, তথাপি অকণমান গছৰ কাৰণে এইখিনি আৰু মানে পাৰি আৰু, কাৰণ ভাল লাগে ন ৰুমত এনেকৈ প্লানবোৰ থাকিলে। আৰু এনেকৈ ডেকৰেশ্যন ফুলতকৈ মই মানে অৰিজিনেল কিবা বস্তু এটা থাকিলে ভাল লাগে আৰু, বাকী মানে অৰিজিনেল প্লানবিলাক বেছি ভাল লাগে, কিন্তু যত্ন বহুত কৰিব লাগে, আৰু মোৰ যিটো একেবাৰে এলাহ কৰা নহয়, কিন্তু তথাপি আৰু এইখিনি কোনোমতে নাই কৰিব লাগিব বুলিকে কৰা হয়। আৰু মামীও ঢেৰ কিবাকিবি আনিছে, মামীৰ ৰুই আছে, মামী একদম পুৰা পট চট, মামীও ঢেৰ কিবাকিবি আনিছে, সেয়া মামী ৰোৱাৰ পিছত মই দেখুৱাম মামী কি কি আনিছে। আৰু এতিয়া মই ৰুমটো গতিকে চাফা কৰি লওঁ। ইয়াতে পানী দি দিলো গছবোৰত, এই
মানি প্ল্যান্ট বিলাক যে একেবারে প্রমাণ, পানি দিলে পুরা তাজা হয়ে উঠে আর পানি নিদিলে একদম মরি যাওয়া টাইপ হয়ে যায়। এই স্নেক প্ল্যান্টবর যে মানে কিনা নাই, তাও সব আমার ঘরতে আছে। মামা ইয়ং অবস্থাতে রুয়া স্নেক প্ল্যান্ট বহুত আছে আমার পুরোনা ঘরের পিনে, হ্যাঁ উঠে উঠে আনি ইয়াতে রুই দিছি। ইয়াতে মই কোকো বাইটটু দি দিম আর ভাল হবে। জাস্ট গা ধুই আহিলো, একদম ঘর সর মুছি মেলি হয়ে গেল। আর জেট প্ল্যান্ট জোপাও মই ইয়াতে রুমত আনিলো, এজোপা এনেদরে থই দিছি। ইয়াতে আরো অলপমান মাটি দিব লাগিব বর্তমান এনেকে থাক, কারণ এখানে মানে পানি দিছো যে, পানি দিয়ে অকমান রোদ দিছো, এখানে অকমান ফুলিব, গতি তারপর আইডিয়া করে মাটি দিব লাগিব। আই হোপ এইজোপা ধুনিয়াকে বাড়ে অতি সোনকালে। বাকি মই এইজোপা ডাঙর হলে আপনাদের দেখাম। আর এটা মানে যাব উলাইছো আইতার লগত সেন্ট্রাল ব্যাংকত। আইতার পেনশনের কামটো এতিয়ালৈকে হওয়াই নাই, ছমাহ হল কিন্তু এতিয়ালৈকে করাই নাই। সো গতি আজি মামাক লৈ পেলাই যাও, চাও আজি কি কয়। আর বাকি হ্যাঁ শান্তি নাই আর এটা ভাবিছিল অকমান রেস্ট লম, কিন্তু নাই এটা আক যেহেতু ব্যাংকত যাব লাগে, মানে কাম এটার পিছত এটা উলিয়াই থাকে, বন্ধ দিন হলেও শান্তি নাই, মানে রেস্টে নপা হয়েছো, খঙে উঠি যায় কেতিয়াবা, মানে সেইকাৰণে মোৰ বেছি যে ভিডিও চিডিও কৰা নহয় এইটো কাৰণে, কাৰণ কোৰ্ট থাকিলেতো মানে এনেকুৱা আমাৰতো বহি থকা টাইপৰ কাম নহয়, দৌৰা দৌৰি কৰি থকা কাম, ইটো কৰা সিটো কৰা। কোৰ্ট নাথাকিলেও বন্ধ যোনদিন পাওঁ, যেনেকুৱা আজিৰ বন্ধটো আমাৰ বন্ধ, কিন্তু বেংক খোলা, গতিকে এইটো টাইমতে কৰি ল'লে ভাল হয়, নহ'লে খোলা দিনত গ'লে আৰু দিগদাৰ ন, সেইকাৰণে এইটো কৰি লওঁ। জানো কি হয়, আজিও যে হ'ব বুলি মই আশা নাই আৰু বাদে দিছো, মই আৰু এইবাৰ চাই লওঁ, যদি আজি নকৰে মই চেণ্ট্ৰেল বেংকৰ যোনটো মেইন সিহঁতৰ ৰিজিয়নেল অফিচটো থাকিব তাতে মই মেইল কৰি দিম আৰু, কাৰণ ইমান আৰু ছিক্স মান্থৰ পৰা আৰু চাফাৰ কৰিছোঁ আৰু নোৱাৰোঁ আৰু, ধৈৰ্যৰ এটা সীমা থাকে, চবৰে তিনিমাহমান লাগে বুলি কয়, আমাৰ তিনিমাহৰ ডাবল হ'ল ছিক্স মান্থ, তথাপি ধৈৰ্য কৰিছোঁ, এতিয়া আৰু নোৱাৰোঁ। বাকী মই ৰেডি হৈ লওঁ, ৰেডি হৈ পেলাই যাওঁ আৰু বেংকৰ পৰা ঘৰ আহি পাই গ'লোঁ। আৰু ঘৰ আহি পাই আজি মানে কিবা কিবি কাম কৰিলোঁ, এই আধাৰ ভোটাৰ লিংক আইটি আৰু মোৰটো কৰিলোঁ, আৰু বাকী মোৰ মোবাইলটো জানো কি হৈছে, চুইচ অফ হৈ হৈ যায়, গতিকে মোবাইলটোও এবাৰ গৈ পেলাই দেখুৱালোঁ, তেওঁলোকে অহাকালি দিব দিছে, মানে ভালকৈ চাব কি প্ৰব্লেম হৈছে, মে বি বেটেৰীটোৱে বেয়া হৈছে নেকি। আৰু বাকী ফুলগছজোপা আনিব নগ'লোঁ, কাৰণ মই গ'লোঁ ফাৰ্মাচীত, মোৰ মানে এই কিবা চেণ্ডেলেদি কাটি কাটি ইমান দাগ হৈছে ভৰিখনত, মানে লাষ্ট মই গুৱাহাটী যাওঁতে খাদিমছৰে এযোৰ চেণ্ডেল কিনিছিলোঁ, দামো লৈছে কিন্তু ইমান কাটিছে মোৰ চেণ্ডেলযোৰে, দাগ হৈ গৈছে ভৰিখনত। আৰু ক্লব এটাটো ইউজ কৰিছোঁ, ফাৰ্মাচীৰ পৰা ক্লব এটাই দিব বিচাৰিছিলে, সেইটোতো মোৰ অলৰেডি আগৰে আছিলে, সেইটোতে কাম হোৱা নাই। তো এতিয়া মমেটাচন বুলি এটা এইটো মলম দিছে, চাওঁ এইটো দুবাৰ লগাব দিছে ভাল হ'ব বুলি কৈছে। মই এনে বহুতখিনি বড়োদিন লগাই লগায়ে মোৰ বহুতখিনি ভাল হৈছে, তথাপি বড়োদিন দি চাগে টাইম লাগিব, গতিকে এইটোৱে লৈ আহিলোঁ। আৰু আৰু চাহ খাবলৈ এনে বাদাম আহোঁতে দোকান এখনত দেখা পালোঁ যে বাহিৰত থৈ দিছে, সেইকাৰণে বাদামটো লৈ আহিলোঁ। আৰু খাট্টা মিঠা চানা খাব মন গৈছে, তো এইটো চানা ফল আনা বুলি এইটো লৈ আহিছোঁ। আৰু মোৰ ৰুমটো বেক চাইডটো নাচাব, মানে একদম চফাৰ ওপৰত দেখিছে নাই, কিতাপ একেবাৰে কম পঢ়োঁ, একদম কিতাপ থৈ দিছোঁ তেনেকৈ। গতিকে এতিয়া আৰু পাঁচটা বাজিলে, চাহ খোৱাই টাইম হৈছে আৰু, চাহটো খাওঁ, কাৰণ আবেলি চাহটো নাখালে একদমেই ভাল নালাগে, গতিকে চাহটো খাওঁ। চাহটো খাই বৈ তাৰপিছত লাহেকৈ যাম আৰু ছাৰৰ ঘৰত। আৰু মোৰ কাণখন যে বড়োদিন লগাইছোঁ কিন্তু এতিয়াও কমা নাই, ৰাতিলৈ কমিব কিজান, এইপিনে দুপাত এইপিনে এপাত পিন্ধি আছোঁ, এই কাণখন যে মই কৈছোঁ ছাল গৈছে, নিজে মানে টানি টানি ছাল যোৱাৰ নিচিনা হৈছে, ইমান যে উস্তাদি মাৰোঁ নহয়। বাকী তেতিয়াহ'লে আৰু কি, একেবাৰে লগটো কণ্টিনিউ কৰোঁ নে শেষ কৰোঁ তাকে ভাবি আছোঁ, এদিনে কৰোঁ, বাকী কি কৰি আছোঁ দেখুৱাই আছোঁ বোলো। এতিয়া খাম এয়া আনাৰস, কাৰণ আনাৰসটো বহুত দিনে হ'ল আনা, বাট কাটাই নাছিলে যে সেইকাৰণে খোৱাই হোৱা নাই, মানে কাটাৰ এলাহতে খোৱাই হোৱা নাই, এইটো মামাই এতিয়া কাটিলে পুৰা নিমখ চিমখ দিছে লগাই, সেয়া এতিয়া খাওঁ বহি বহি। এয়া আনাৰস এনেদৰে কাঁহীতে দিছে, তাৰপিছত চাহ খাম, আনাৰস খাওঁ তাৰপিছত চাহ খাম,
কারণ মানে কি করি বারো সময় নাই যে সেইকাৰণে এটা খোৱাৰ পিছতে আপটো খাব লাগিব, কারণ আজিয়ে বন্ধ, আজি নাখালে আর খোৱা নহব। গতিকে এটু খাম, 10 মিনিট মান পিছত চাহ খাম। বেশি মিঠা নহয়, এয়া মই চাহ খাবলৈ লৈছো। এনেকে চান পাপড়ি, বাদাম, নিমকি লৈ লৈছো, আৰু চানাটো নললো এতিয়া। আৰু মই ৰঙা চাহ লৈ লৈছো। মই গাখীৰ চাহ ইমান ভাল নাপাওঁ, তাৰমানে ইহঁতে সবে গাখীৰ চাহ খাই আছে, মই ৰঙা চাহ বনাই ললো। মই জিন্সৰ লগত এতিয়া টপ পিন্ধিছিলো, এতিয়া কুৰ্তি পিন্ধি লৈছো, কাৰণ মই ছাৰৰ ঘৰত টপ পিন্ধি নাযাওঁ, সেইকাৰণে কুৰ্তিটো পিন্ধি লৈছো আৰু ওপৰত স্কাৰ্ফ এখন লৈ ল'ম। এনেকুৱা কাপবোৰ যে ভাল লাগে ন, এনেকুৱা কাপত খাব মানে কাৰক চাই খোৱা টাইপ ফিলিংছ আহে আৰু। ঘৰ আহি পাই গ'লোঁ ছাৰৰ ঘৰৰ পৰা, আজি সোনকালে আহি পালোঁ, এতিয়া 7:45 হ'ল। আৰু আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইয়াতে সামৰণিম আৰু। যদি চাই ভাল লাগিলে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু কোনোবা যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।